এজনী মৰম লগাক ছোৱালী, বয়স মাত্ৰ দুবছৰ, সন্মুখত এজনী চিতাবাঘ। কণমানিজনীক দেখি মন গলিছে চিতাবাঘৰো। মৰম লগা ছোৱালীজনীৰ নিষ্পাপ মৰম দেখি বাঘিনীজনীও আঁতৰিব বিচৰা নাই তাইৰ ওচৰৰ পৰা। জন্তুৱে হওক মানুহেই হওক, মৰমত সকলো বশ হয়, তাৰ প্ৰমাণ আগবঢ়াইছোঁ আজিৰ দিনটোৰ শেষ ছবি। নমস্কাৰ, শুভৰাত্ৰি। Oh, he's scary. Wait, she'd look at him staring her down.